বিরোধী ঐক্যৰ শ্লোগান দিয়া কংগ্ৰেছে অকলেই খেলিব আগন্তুক উপনিৰ্বাচন ৰাজীৱ ভৱনত ভূপেন বৰা আৰু জিতেন্দ্ৰ সিংৰ নেতৃত্বত এই সিদ্ধান্ত পাঁচ সমষ্টিৰ বাবে তেৰ জনীয়া সম্ভাব্য প্ৰাৰ্থী তালিকা প্ৰস্তুত বিহালীত ভূপেন বৰা নিজেই হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী চামগুৰিত ৰকিবুলৰ পুত্ৰ তানজিল হুছেইনক সংস্থাপনৰ পৰিকল্পনা ডিব্ৰুগড়ৰ লাহোৱালত দুৰ্ঘটনাত পতিত কামৰূপ এক্সপ্ৰেছ কপলিং ছিগি বহু দূৰ আগবাঢ়ি গ'ল ৰেলখনৰ ইঞ্জিন সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা শ শ যাত্ৰীৰ বাণীপুৰ ৰেল ষ্টেচনৰ পৰা ৰাওনা হৈছিল ৰেলখন নগাঁৱত অব্যাহত চোৰৰ উপদ্ৰৱ ঘৰত গৃহস্থ নথকাৰ সুযোগত আমোলাপত্তিৰ প্ৰশান্ত কুমাৰ বৰাৰ ঘৰত চোৰে চলালে উপদ্ৰৱ চোৰে লুটি নিলে প্ৰায় ৩ লাখ টকাৰ সোণৰ আ অলংকাৰৰ লগতে নগদ ৮০,০০০ টকা চিকিৎসাৰ বাবে পৰিয়ালটো গুৱাহাটীলৈ যোৱাৰ সময়তে চোৰৰ লুটপাট ঢিঙত ঢেকীয়াপতীয়া বাঘৰ ত্ৰাস বাঘৰ আতংকত প্ৰশাসনে বন্ধ কৰিলে ঢিং চহৰৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান ট্ৰেংকুলাইজ কৰিবলৈ যোৱা এজন বনকৰ্মীক আক্ৰমণ বাঘটোৰ গলিয়াবৰৰ বৰঘুলিত বনৰীয়া মহৰ সন্ত্ৰাস মহানগৰীত অব্যাহত চোৰৰ উপদ্ৰৱ এইবাৰ ছাত্ৰীবাৰীত এজনৰ বাহনৰ আইনা ভাঙি লুটি নিলে মোবাইল বে কলেজৰ প্ৰমাণ পত্ৰ পি এইচ ডি এণ্ট্ৰেঞ্চ পৰীক্ষা দি থকাৰ সময়তে চোৰৰ লুটপাট বৰলু থানাত এজাহাৰ দাখিল ভুক্তভোগী শীঘ্ৰেই ৰাজ্য চৰকাৰে নিযুক্তি দিব ৮,৫০০গৰাকী নতুন শিক্ষকক এতিয়াৰে পৰা খালী হ'বলগীয়া শিক্ষক পদৰ বাবেও আগতীয়াকৈ দিয়া হ'ব নিযুক্তিৰ বিজ্ঞাপন নৱেম্বৰ মাহত দিয়া বিজ্ঞাপনৰ অচিৰেই আৰম্ভ হ'ব অনলাইন আবেদনৰ প্ৰক্ৰিয়া ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণৰ বাবেও চলাব বিশেষ অভিযান জাগিৰোডত স্থাপন হ'বলগীয়া টাটা কোম্পানীৰ অভিলাষী ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ ভূমি হস্তান্তৰ প্ৰক্ৰিয়া সম্পন্ন মৰিগাঁও উপ পঞ্জীয়কৰ কাৰ্যালয়ত ৫১৭.২৭ বিঘা মাটি টাটাৰ নামত হ'ল পঞ্জীয়ন মুম্বাইৰ পৰা অহা টাটা কোম্পানীৰ প্ৰতিনিধিৰ উপস্থিতিত সম্পন্ন পঞ্জীয়ন প্ৰক্ৰিয়া অচিৰেই আৰম্ভ হ'ব ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য ২৬ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে সক্ৰিয় ৰাজনীতিত যোগ দিয়াৰ ইংগিত খুমটাই বিজেপি বিধায়ক মৃণাল শইকীয়াৰ পুত্ৰ বব্ৰুবাহন শইকীয়াৰ সংবাদমেলত ঋণজ্যোতি গগৈক প্ৰশংসা কৰি এজেপিত যোগদানৰ ইংগিত ভৱিষ্যতে এজেপিয়ে চৰকাৰ গঠন কৰিব বুলিও আশাবাদী বব্ৰুবাহন ৰাজ্যত অব্যাহত বলিয়া বানৰ তাণ্ডৱ ধেমাজিত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বৈছে কাংকুকুটিৰ পানী জিলাখনৰ ৪টা ৰাজচক্ৰৰ ১১০খন গাঁৱত ভয়ংকৰ বান চিপাঝাৰত বানৰ পৰা পৰিত্ৰাণ বিচাৰি ঈশ্বৰৰ শৰণাপন্ন বান পীড়িত লোকৰ বিজেপি চৰকাৰে বানক লৈ উজনি নামনিৰ ৰাজনীতি কৰা বুলি অভিযোগ ৰাজ্য দলৰ বিধায়ক অখিল গগৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বানৰ বাবে জীৱকুলৰ লগতে চৰম হাৰাশাস্তিৰ সন্মুখীন হৈছে উজনিৰ লাখ লাখ যাত্ৰী বন্যপ্ৰাণী সুৰক্ষাৰ নামত কেইবা ঘণ্টা ধৰি কাজিৰঙাৰ ৰাজপথত আবদ্ধ হৈ থাকি যাত্ৰীৰ হাহাকাৰ বিষয়টো বিবেচনা কৰিবলৈ কাজিৰঙা কৰ্তৃপক্ষক মুখ্যমন্ত্ৰীৰ আহ্বান তাৎক্ষণিকভাৱে যান বাহনৰ নিয়ম সলনি কৰাৰ পৰিৱেশ হোৱা নাই বুলি মন্তব্য কৰ্তৃপক্ষই হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম